ষ্টুডেণ্টৰ মাজত সকলোতকৈ বেছি পপুলাৰ এখন ইনষ্টিটিউট হৈছে IIT, আৰু শ্ৰৱণ গুৰুকুল চেনেলত আজিলৈকে IIT-ৰ ওপৰত এটাও ভিডিঅ' নাই। এয়া কেনেকৈ পচিবল? এইটো কেতিয়াও পচিবল নহয়। আৰু সেইকাৰণে আহি গ'লোঁ এটা নতুন ভিডিঅ'লৈ। আৰু আজিৰ এই ভিডিঅ'টোত আমি আলোচনা কৰিম IIT কি হয়, IIT কিয় ইমান বিশ্ববিখ্যাত হয়, তুমি কেতিয়া IIT যাব পাৰিবা, মুঠৰ ওপৰত আজি আমি IIT-ৰ অপাৰেশ্যন কৰিম। মইতো সম্পূৰ্ণ সাজু আছোঁ IIT-ৰ অপাৰেশ্যন কৰিবলৈ। তুমি সাজু আছানে নাই সেইটো কমেণ্ট বক্সত জনাবা। গতিকে আহা, দেৰি নকৰি আজি আমি ভিডিঅ'টো ফুল জোচত ষ্টাৰ্ট কৰোঁ। প্ৰথমতে কথা পাতোঁ আহা যে IIT কি হয়। IIT সাধাৰণতে এখন ইনষ্টিটিউট হয় য'ত নেকি হায়াৰ ষ্টাডিজ কৰোৱা হয়, যাৰ ফুল ফৰ্ম হৈছে ইণ্ডিয়ান ইনষ্টিটিউট অফ টেকন'লজি। এতিয়া আমি চাওঁ আহা যে IIT-ত সাধাৰণতে কি কি কোৰ্চ আছে। তুমি BSc যদি কৰিবলৈ হ'লে IIT যাব পাৰিবানে নোৱাৰা, বা IIT-ত কি কি কোৰ্চ এভেইলেবল আছে, আমি সেই কোৰ্চবিলাকৰ বিষয়ে জানি লওঁ আহা। প্ৰথম কথা VTech। যিবিলাক মানুহে ইঞ্জিনিয়াৰিং কৰিবলৈ বিচাৰে সিহঁতি সাধাৰণতে বেচেলৰ অফ টেকন'লজি VTech কৰিবলৈ কাৰণে IIT যাব পাৰে। MTech মাষ্টাৰ অফ টেকন'লজিৰ বাবে IIT যাব পাৰে। BSc, তুমি ভাবি আছিলানে যে মই যদি BSc কৰিবলৈ বিচাৰোঁ তেতিয়াহ'লে মই IIT যাব পাম নে নেপাম? পাবা পাবা, ন' টেনশ্যন। তুমি যদি বেচেলৰ অফ চায়েন্সো কৰিব বিচাৰিছা তেতিয়াও তুমি IIT যাব পাৰিবা। MSc কৰিবলৈ, মাষ্টাৰ অফ চায়েন্স কৰিবলৈ তুমি IIT যাব পাৰিবা। আৰে ভাই, তুমি যদি আৰ্টছত পঢ়িছা আৰু তোমাক MA কৰিবলৈ মন আছে তেতিয়াও তুমি IIT যাব পাৰিবা। BArch, বেচেলৰ অফ আৰ্কিটেকচাৰ তুমি যদি কৰিব বিচাৰা তেতিয়াও তুমি IIT যাব পাৰিবা। MArch, মাষ্টাৰ অফ আৰ্কিটেকচাৰ কৰিবলৈ তুমি IIT যাব পাৰিবা। ইনফেক্ট, তুমি যদি PhD কৰিব বিচাৰিছা, ডক্টৰ অফ ফিলচফি তুমি কৰিব বিচাৰিছা, তেতিয়াও তোমাৰ কাৰণে IIT এটা ভাল অপশ্যন হয়। মুঠৰ ওপৰত সকলোবিলাক কোৰ্চে আচলতে IIT প্ৰভাইড কৰে, আৰু সেয়েহে IIT বিশ্ববিখ্যাত হয়। IITক আচলতে বিশ্ববিখ্যাত বনোৱাৰ মেইন কাৰণ হৈছে IITৰ ইনফ্ৰাষ্ট্ৰাকচাৰ আৰু লগতে IITৰ কেম্পাছ। ইয়াৰ যিটো কেম্পাছ আছে ন, লাজব। আৰু ইয়াত ইমানবিলাক কোৰ্চ প্ৰভাইড কৰে, এইবিলাকে আচলতে IITক বহুত বেছি বিখ্যাত বনায়। প্ৰথমতে চাওঁ আহা যে আমাৰ ইণ্ডিয়াত ট'টেল কিমানখন IITs আছে। আমাৰ ইণ্ডিয়াত ট'টেল 23খন IITs আছে, যাৰ নাম ক্ৰমে IIT মাদ্ৰাছ, IIT বোম্বে, IIT দিল্লী, IIT খড়গপুৰ, IIT কানপুৰ, IIT গুৱাহাটী, IIT ৰুৰ্কী, IIT ভুৱনেশ্বৰ, IIT গান্ধীনগৰ, IIT হায়দৰাবাদ, IIT পাটনা, IIT ৰাজস্থান, IIT ৰোপৰ, IIT ইন্দোৰ, IIT মণ্ডি, IIT BSU, IIT পালাক্কা, IIT তিৰুপতি, IIT ধানবাদ, IIT ভিলাই, IIT গোৱা, IIT জম্মু আৰু IIT ধাৰৱাড়। টোটেল 23খন IITs আছে, আৰু 23খন IITsৰ বিষয়ে তুমি জনাটো বহুত জৰুৰী আছিলে, সেইকাৰণে মই এবাৰ কৈ দিলোঁ। এতিয়া এই যে টোটেল 23খন IITs আছে, তাত তুমি টোটেল নাম্বাৰ অফ ছিটছৰ কথাটো জনাটো দৰকাৰ। তো টোটেল 23খন IITত তোমাৰ এপ্ৰক্সিমেটলি ছিট আছে 18,000। মানে প্ৰত্যেক বছৰে লাখ লাখ ষ্টুডেণ্টে IIT দিয়ে, কিন্তু সেই লাখ লাখ ষ্টুডেণ্টৰ ভিতৰত মাত্ৰ এপ্ৰক্সিমেটলি 20,000 ষ্টুডেণ্টেহে IIT যাবলৈ সক্ষম হয়। তো ইয়াৰ যিটো ছাকচেছ ৰেট নিজে উলিয়াই ল'বা। তো IIT সেইকাৰণে বিশ্ববিখ্যাত হয়, কাৰণ ইয়াৰ যিটো এক্সাম আছে সেই এক্সামটো ভাতৰ লগত পানী খোৱা এক্সাম নেহে। এতিয়া আমি চাওঁ আহা ফেমাছ IITian। তো ফেমাছ IITianৰ বিষয়ে জানো যে IITত পঢ়ি কোনে কোনেনো ঝাণ্ডা গাড়িছে। প্ৰথম হৈছে সুন্দৰ পিচাই। সুন্দৰ পিচাই হৈছে CEO অফ গুগল, যি এজন IITian হয়। চেতন ভগত এজন অথৰ হয় যি নেকি IITian হয়। অৰবিন্দ কেজৰিৱাল যি এজন পলিটিচিয়ান হয় আৰু তেওঁ এজন IITian হয়। জিতেন্দ্ৰ কুমাৰো এজন এক্টৰ হয়। ভৰুণ গ্ৰোভাৰ যি এজন অথৰ হয়, এজন ষ্টেণ্ড আপ কমেডিয়ান হয়, এজন ৰাইটাৰ হয় আৰু লগতে এজন ফিল্ম মেকাৰ হয়, আৰু তেওঁ IIT BSUৰ পৰা গ্ৰেজুৱেট কৰিছে। গতিকে ফেমাছ IITianটো বহুত ভাল ভালেই আছে দেখাত। ইয়াত আমি কোৰ্চ চাওঁ আহা যে কি কি কোৰ্চ আছে। প্ৰথমতে চাওঁ আহা যাৰ নেকি ডিজাইনিঙত ইণ্টাৰেষ্ট আছে। ডিজাইন মানে কোনো এটা বস্তু ডিজাইন কৰাত যাৰ ইণ্টাৰেষ্ট আছে সিহঁতি আচলতে ইঞ্জিনিয়াৰ হ'বলৈ সিহঁতি বিচাৰে। প্ৰথমতে চাওঁ আহা চিভিল ইঞ্জিনিয়াৰ। চিভিল ইঞ্জিনিয়াৰ কোৰ্চ IIT প্ৰভাইড কৰে। চিভিল ইঞ্জিনিয়াৰ মানে হৈছে যিয়ে নেকি যাৰ নেকি ৰাস্তা ঘাটৰ ডিজাইন কৰাত, দলং ডিজাইন কৰাত, এইবিলাকত যাৰ ইণ্টাৰেষ্ট আছে সিহঁতি চিভিল ইঞ্জিনিয়াৰ চুজ কৰিব পাৰে। যিবিলাকৰ কেমিকেলৰ প্ৰতি ইণ্টাৰেষ্ট আছে সিহঁতি কেমিকেল ইঞ্জিনিয়াৰ চুজ কৰিব পাৰে। ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰ আছে, এৰোনটিকেল ইঞ্জিনিয়াৰ আছে, যিয়ে ফ্লাইট ভাল পায়, হেলিকপ্টাৰ, নতুন নতুন হেলিকপ্টাৰ ডিজাইন কৰিবলৈ যোনে বিচাৰে সিহঁতি এৰোনটিকেল ইঞ্জিনিয়াৰলৈ যাব পাৰে। কম্পিউটাৰ ছায়েন্স ইঞ্জিনিয়াৰ। কম্পিউটাৰ ছায়েন্স ইঞ্জিনিয়াৰ বিষয়ে ভাই কোনে নাজানে, গোটেই দুনিয়া কম্পিউটাৰ ছায়েন্স ইঞ্জিনিয়াৰৰ ওপৰত টিকি আছে। তো এইটোতো সকলোৰে হ'বলৈ ইচ্ছা থাকে, সকলোৱে বিচাৰে যে কম্পিউটাৰ ছায়েন্স শিকোঁ। মেকানিকেল ইঞ্জিনিয়াৰ আছে, ইলেক্ট্ৰনিক্স এণ্ড কমিউনিকেশ্যন ইঞ্জিনিয়াৰ আছে, ইণ্ডাষ্ট্ৰিয়েল ইঞ্জিনিয়াৰ আছে, পেট্ৰলিয়াম ইঞ্জিনিয়াৰ আছে, চেৰামিক্স ইঞ্জিনিয়াৰ,
চেরামিক ইঞ্জিনিয়ার হৈছে ইঞ্জিনিয়ারিংৰ এটা ভাগ যত তুমি ইনঅর্গেনিক আৰু নন মেটালিক যিমানবিলাক মেটেৰিয়েল আছে তাৰপৰা অবজেক্ট প্ৰস্তুত কৰাৰ যিটো ইঞ্জিনিয়ারিংৰ ভাগ তাকে কোৱা হয় চেরামিক ইঞ্জিনিয়ার। মেরিন ইঞ্জিনিয়ার যাৰ নেকি জাহাজ বনাবলৈ মন থাকে, যাৰ নেকি জাহাজ ডিজাইন কৰিবলৈ মন থাকে, নাও ডিজাইন কৰিবলৈ মন থাকে, সেইবিলাক হৈছে মেরিন ইঞ্জিনিয়ার। আৰু লাষ্টত ৰবটিক ইঞ্জিনিয়াৰ, তুমি ৰবটো বনাব পাৰা। তো এইবিলাক যদি কাৰোবাৰ ইঞ্জিনিয়ারিং ফিল্ডত যাবলৈ মন আছে, তুমি ইয়াৰ ভিতৰত কোনো ধৰণৰ যিকোনো তুমি সাবজেক্ট চুজ কৰিব পাৰা। এতিয়া আমি কথা পাতো আহা এইবিলাক ষ্টুডেণ্টৰ কাৰণে, যিবিলাক ষ্টুডেণ্টৰ IIT যাবলৈ মন আছে কিন্তু সিহঁতক ইঞ্জিনিয়াৰ হোৱাৰ মন নাই। যদি তোমালোকৰ ইঞ্জিনিয়াৰ হোৱাৰ মন নাই, তোমাৰ ওচৰত অবভিয়াছলি BSc অপশ্যন থাকে, তুমি BSc কৰিবলৈও IIT যাব পাৰা। যিবিলাক নেকি IITs আছে তাৰ সৰহসংখ্যক IITত BSc কোৰ্চ নাথাকে, কিন্তু কিছুমান IITs আছে য'ত নেকি পিয়'ৰ চায়েন্সো পঢ়োৱা হয়, যেনেকৈ IIT খড়গপুৰ, IIT মাদ্ৰাজ, IIT কানপুৰ, IIT যোধপুৰ, IIT বম্বে আৰু IIT ৰুৰ্কী, এইকেইখন হৈছে IIT য'ত নেকি BSc কোৰ্চ প্ৰভাইড কৰে। এতিয়া চাওঁ আহা যে কি কি ছাবজেক্টত BSc কোৰ্চ প্ৰভাইড কৰে, তেতিয়াহ'লে আমি দেখিম যে BSc কেমেষ্ট্ৰি, BSc ইকনমিক্স, BSc মেথমেটিক্স, BSc কম্পিউটাৰিং চায়েন্স, BSc ফিজিক্স, BSc ষ্টেটিষ্টিক, BSc ডাটা চায়েন্স, BSc ইন বায়'লজিকেল চায়েন্স, BSc ইন ইলেক্ট্ৰনিকেল ছিষ্টেম, BSc ইন এপ্লাইড জিঅ'লজি, আৰু এইবিলাক হৈছে এনেকুৱা ধৰণৰ ছাবজেক্ট য'ত নেকি তোমাক BSc প্ৰভাইড কৰে। এতিয়া আৰু এটা কথা কওঁ, আৰু এটা ইম্পৰ্টেণ্ট কথা কি যে তোমাৰ যিটো IIT গুৱাহাটী আছে, গুৱাহাটীয়ে এটা অনলাইন কোৰ্চ প্ৰভাইড কৰে যাৰ নাম হৈছে BSc ইন ডাটা চায়েন্স এণ্ড আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ। এইটো এবাৰ কৰি চাব পাৰা। গতিকে এয়া হৈছে BSc কোৰ্চ। ইয়াৰ উপৰিও তো ইনফ্ৰাষ্ট্ৰাকচাৰ যদি তুমি ডিজাইন কৰিব বিচাৰিছা, তেতিয়াহ'লে তুমি বেচেলৰ অফ আৰ্কিটেকচাৰ বা মাষ্টাৰ অফ আৰ্কিটেকচাৰ তুমি কৰিব পাৰা। আৰু দুখন ইনষ্টিটিউট আছে, এখন হৈছে IIT খড়গপুৰ আৰু এখন হৈছে IIT ৰুৰ্কী, যিয়ে নেকি তোমাক আৰ্কিটেকচাৰৰ কোৰ্চো প্ৰভাইড কৰে। যদি আমি মাষ্টাৰ প্ৰগ্ৰেমৰ কথা পাতোঁ, IIT তুমি মাষ্টাৰ অফ টেকনলজি কৰিব বিচাৰিছা, তো পাৰিবা কৰিবলৈ। তুমি মাষ্টাৰ অফ চায়েন্স কৰিব বিচাৰিছা, তো অবভিয়াছলি পাৰিবা কৰিবলৈ। IIT তুমি ইণ্টিগ্ৰেটেড কোৰ্চো কৰিব পাৰা, লাইক BSc প্লাছ PhD তুমি লগতে কৰিব পাৰা। মাষ্টাৰ অফ আৰ্কিটেকচাৰ IIT খড়গপুৰ এনেকুৱা এখন ইনষ্টিটিউট আছে য'ত নেকি তোমাক মাষ্টাৰ অফ আৰ্কিটেকচাৰৰ কোৰ্চ প্ৰভাইড কৰে। MBA মাষ্টাৰ অফ বিজনেছ এডমিনিষ্ট্ৰেশ্যন, মানে যদি তোমাক বিজনেছৰ মাষ্টাৰ বনিবলৈ মন আছে তেতিয়াহ'লে তুমি MBA কোৰ্চ জইন কৰিব পাৰা। তো বিজনেছৰ মাষ্টাৰ বনোৱাত সহায় কৰিব তোমাক IIT দিল্লী, IIT মাদ্ৰাজ আৰু IIT খড়গপুৰে। তাৰপিছতে তুমি MA কৰিব পাৰা। MA যদি আমি কওঁ, মাষ্টাৰ অফ আৰ্টছ তুমি কৰিব পাৰিবা, কি কি ছাবজেক্টত পাৰিবা সেইটো ডাঙৰ কথা। তো ছাবজেক্ট যদি মই কওঁ, ডেভেলপমেণ্ট ষ্টাডিজ, ফিলছফি, ছ'চাইটি এণ্ড কালচাৰ, ইংলিছ, এইবিলাক ছাবজেক্টত তুমি PhDও কৰিব পাৰিবা আৰু লগতে তুমি ইয়াত MAও কৰিব পাৰিবা। কি কি ইনষ্টিটিউট আছে? IIT মাদ্ৰাজ, IIT বম্বে, IIT গুৱাহাটী, IIT গান্ধীনগৰ আৰু IIT মণ্ডিয়ে তোমাক MA কোৰ্চ প্ৰভাইড কৰে। তো আমি এইবিলাকো পঢ়িব পাৰোঁ IITত গৈ পিনি। আৰু সকলোতকৈ ডাঙৰ, IIT তুমি PhDও কৰিব পাৰিবা, ডক্টৰ অফ ফিলছফি তুমি যদি কৰিব বিচাৰা, তুমি IIT PhDও কৰিব পাৰিবা। এইবিলাক হৈছে IITৰ একাডেমিক প্ৰগ্ৰেম। একাডেমিক প্ৰগ্ৰেমৰ উপৰিও IITৰ হোষ্টেল ফেচিলিটিজ বহুত ধুনীয়া হয়। ইয়াত বহুত ধৰণৰ ক্লাবছ থাকে। ক্লাবছ মতলব মিউজিক ক্লাব হৈ গ'ল, ডিবেটিং ক্লাব, ফাইন আৰ্টছ ক্লাব। তো তোমাৰ যিমানবিলাক নেকি ৰুচি আছে, সেই ৰুচিবিলাককো তুমি শিকিব পাৰিবা, এইবিলাক ক্লাবত জইন কৰিব পাৰিবা। আৰু লগতে তোমাৰ ফেষ্ট হয়, বহুত ভাল ভাল ফেষ্টিভেল পতা হয়, ইণ্টাৰ IITs কম্পিটিশ্যনো হয় IITত। আৰু লগতে কেম্পাছ লাইফ, উফ, এইটোতো ক'বই নালাগে। IIT খড়গপুৰ হৈছে ওৱান অফ দ্য লাৰ্জেষ্ট IITs, যি নেকি 20খন ভেটিকান চিটিৰ সমান হয়। ছেকেণ্ড মষ্ট বিউটিফুল যদি আমি কেম্পাছৰ কথা কওঁ, তেতিয়াহ'লে IIT ৰুৰ্কী আৰু IIT গুৱাহাটী টপত আছে। এতিয়া মই বহুত IITৰ গুণ গাই দিলোঁ, ফেমাছ IITৰ নাম কৈ দিলোঁ, IIT থকা কোৰ্চৰ বিষয়েও মই কৰিলোঁ, কিন্তু আমি মেইন কথাটো কোৱা নাই, সেইটো হৈছে যে IIT কেনেকৈ জইন। তো তুমি যদি 12ৰ পাছত যাব বিচাৰিছা, 12ৰ পাছত যদি তুমি IIT যাব বিচাৰিছা BTech কৰিবৰ কাৰণে বা BSc কৰিবৰ কাৰণে বা বেচেলৰ অফ আৰ্কিটেকচাৰ কৰিবৰ কাৰণে যদি তুমি যাব বিচাৰিছা, তেতিয়াহ'লে তোমাৰ ওচৰত এটা অপশ্যন আছে, এটা এক্সাম আছে, সেইটো হৈছে JEE এডভান্স। তো JEE মেইনছ দিয়াৰ পিছত JEE এডভান্স এক্সাম হয়। তো JEE এডভান্স এক্সাম ক্লিয়াৰ কৰি তুমি IIT যাব পাৰা। এতিয়া JEE এডভান্সৰ এক্সাম পেটাৰ্ণ, চিলেবাছ আৰু এই সকলোবিলাকৰ বিষয়ে আমি নেক্সট এটা ভিডিঅ'ত কথা পাতিম। আজিৰ ভিডিঅ'টো বহুত বেছি দীঘল হৈ যাব, গতিকে আমি এক্সাম পেটাৰ্ণ বা চিলেবাছৰ বিষয়ে আমি চেপ্টাৰটোত এই যিটো ভিডিঅ' ইয়াত আমি আলোচনা নকৰোঁ। কিন্তু ইমানটো জানি থৈ দিয়া যে তুমি JEE এডভান্স ক্লিয়াৰ কৰিহে IIT যাব পাৰিবা। যদিহে তুমি মাষ্টাৰ ক্লাছৰ কাৰণে যাব বিচাৰা, তেতিয়াহ'লে তোমাৰ ওচৰত এটা অপশ্যন আছে, সেইটো হৈছে IIT জেম বা গেট। যিবিলাকে ইঞ্জিনিয়াৰিঙৰ কাৰণে IIT যাব বিচাৰিছে, সিহঁতি গেট এক্সাম দিব লাগিব, আৰু যিসকলে MSc কৰিব বিচাৰিছে, সিহঁতি IIT জেম দিব লাগিব। আৰু এই দুটা এক্সামৰ বিষয়েও আমি বিতংভাৱে বেলেগ এটা ভিডিঅ'ৰ কথা পাতিম, কিন্তু আজিৰ ভিডিঅ'টোত আমি কথা
দেখা নাপাদো। আর তুমি যদি পিএইচডি করবলে আইআইটিত যাবলে বিচারিছা, তুমি যদি আইআইটির পর পিএইচডি করব বিচারা, তেতিয়া তুমি নেট এক্সাম দিব লাগিব বা তুমি গেট এক্সাম দিও পিএইচডির কারণে যাব পারিবা। আর আইআইটিস এখন বহুত প্রিমিয়াম ইনস্টিটিউট হয়, যার ক্যাম্পাস লাইফ, হোস্টেল লাইফ, একাডেমিক লাইফ সকলবিলাক বহুত বেশি ভাল হয়। গতি আজির এই ভিডিওটো মানে আইআইটির একটা ওভারভিউ মানে তোমালোক দিবলে চেষ্টা করলো, ইয়াত কি কি কোর্স আসলে এভেলেবল আছে তার বিষয়ে তোমালোক মানে জানাবলে চেষ্টা করলো। আশা করো মোৰ এই ভিডিওটোৰ পৰা তোমালোকে বহুত বেছি উপকৃত হৈছা। যদি উপকৃত হৈছা তেতিয়াহলে চেনেলটো সাবস্ক্রাইব কৰি আৰু লগতে এটা লাইক দি তোমাৰ মৰম মোক দেখুৱাব পাৰা। গতিকে আশা কৰিছো মোৰ এই ভিডিওটো তোমালোকক বহুত বেছি উপকৃত কৰিছে। তো বেছি দীঘল নকৰো ভিডিওটো, সকলো হাঁহি থাকা, সকলোকে হহুৱাই থাকা আৰু আগবাঢ়ি গৈ থাকা। টাটা, বাই বাই।